নিতৌ জীৱন উপভোগ কৰালৈ স্বাগত জনাইছো। মোৰ লগত অহাৰ বাবে ধন্যবাদ। এই সপ্তাহত আমাৰ লগত দুজন বিস্ময়জনক অতিথি আছে, ডক্টৰ লেজ আৰু লেজলি পেৰট। তেওঁলোকে এটা পতি পত্নীৰ দল যি বহুত মানুহৰ সম্পৰ্ক উন্নত কৰাৰ ক্ষেত্ৰত সহায় কৰি আহিছে। পতি পত্নীৰ মাক বাপেক আৰু সন্তানৰ এই সকলোবিলাক সম্পৰ্কই আমাৰ জীৱনটো পৰিপূৰ্ণ কৰি তোলে। আমাৰ ইয়ালৈ অহাৰ বাবে স্বাগত জনাইছো ডক্টৰ। এনেই বিশেষ মানুহৰ লগত থাকি বৰ ভাল পাইছো। বহুতো ভীষণ কথা শুনিব পাৰিবা, আমি তাৰ সাক্ষী প্ৰমাণো দেখুৱাব পাৰোঁ, আমি অলপ সময়ৰ ভিতৰতে দেখুৱাম। কিন্তু তাৰ আগতে সম্পৰ্কৰ বেলেগ বেলেগ স্তৰৰ কথা আমি ক'ব বিচাৰিছো। তুমি এটা ধৰণে জীৱন আৰম্ভ কৰি অন্য ধৰণে শেষ কৰিবা নেকি, কি হ'ল? এইটো এটা বৰ ডাঙৰ প্ৰশ্ন। যিকোনো এটা সম্পৰ্কৰ ক্ষেত্ৰতে কেনেকৈ আগুৱাই যাব সেই কথাটো আগতে ক'ব পৰা যায়। তোমালোকে কি ভাবা? সঁচা কথা ক'বলৈ গ'লে গৱেষণাৰ পৰা এই কথাটো জানিব পৰা যায় যে সম্পৰ্কবিলাক কেনেকৈ আগবাঢ়িব। আমি সকলো সম্পৰ্ক গঢ়ি তোলাৰ আৰম্ভণিতে এটা ভুৱা সম্পৰ্ক গঢ়ি তোলোঁ, য'ত আমি চব কথাতে ভাল দেখুৱাবৰ চেষ্টা কৰোঁ। ই মাত্ৰ এটা সাজ বহুৱাৰ প্ৰচেষ্টা, আৰু তাত তুমি নিজকে চবতকৈ ভাল বুলি দেখুৱাবৰ চেষ্টা কৰা। তোমাৰ ৰোমান্টিক সম্বন্ধৰ প্ৰথম দিনটোলৈ মনত পেলোৱাচোন, তুমি নিজৰ সঁচা ৰূপতে দেখুৱাবৰ বিষয়ে চিন্তা নকৰা। তুমি এনে চিন্তা কৰা তুমি তেওঁৰ মনত প্ৰভাৱ পেলাব পাৰা। হয়, সঁচাকৈ ইমান গভীৰ কথা। ই এটা বৰ ভুৱা সম্পৰ্ক, আৰু ই এটা ভুৱা সম্পৰ্ক। কিছুমান সম্পৰ্ক বহুত দিনলৈকে থাকি যায়, তেনেকুৱা মানুহ সচৰাচৰ তুমি লগ নোপোৱা, আৰু লগ পালেও তেওঁলোকৰ সম্পৰ্ক মই ভাবোঁ সেইকাৰণে মানুহে কেতিয়াবা বিয়া কৰোৱাৰ পাছত মানুহৰ ৰূপটো দেখি ভয় খাই যায়। মোৰ পতিৰ ক্ষেত্ৰতে এনে হৈছিল। বিয়াৰ সপ্তাহৰ পাছতে মোৰ পতিয়ে মোক ক'লে যে মই বাহিৰলৈ শ্বেক বল খেলিবলৈ যাওঁ। মই সুধিলোঁ, শ্বেক বল কি বস্তু? আচলতে তেওঁ ওলাই গৈ বাহিৰত গল্ফ বল খেলাৰ কথা কৈছিল, আৰু সঁচাকৈয়ে মইতো নাজানিছিলোঁ যে তেওঁ গল্ফ বল খেলে। আৰু আমি যেতিয়া প্ৰথমে ডেটিঙত গৈছিলোঁ, বাকী একো কথা মোতকৈ গুৰুত্বপূৰ্ণ নাছিল। আৰু আমি সকলোৱে একেটা কামেই কৰোঁ, আমি যেতিয়া কিবা এটা পাবলৈ চেষ্টা কৰোঁ, আমি আমাৰ চবতকৈ ভালখিনি দেখুৱাবৰ চেষ্টা কৰোঁ। যেতিয়া আমি বিচৰা বস্তুটো পাই যাওঁ, এনেকুৱাও নহয় যে আমি কাৰোবাক ঠগিব খুজিছোঁ। আমি এই কথাটোও বুজি নাপাওঁ, আমি কি কৰি আছোঁ, এয়াই হৈ থাকে। কিন্তু ই এটা ভুৱা সম্পৰ্ক, ই মাত্ৰ এক ইঞ্চি মানহে গভীৰ, আৰু তুমি সঁচাকৈ বৰ শান্ত। তুমি যদি কাৰোবাৰ লগত বহুদিন থাকা, তোমাৰ আচল ৰূপটো জিলিকি পৰিব, আৰু তুমি তোমাৰ সম্পৰ্কটোৰ দ্বিতীয় স্তৰত প্ৰৱেশ কৰা, যিটোক আৰু আমি অশান্তি আৰু দ্বন্দ্বৰ স্তৰ বুলি ক'ব পাৰোঁ। কাৰণ এতিয়া তুমি এনেধৰণৰ কিছুমান কথা ক'বলৈ আৰম্ভ কৰিবা যিটো তুমি দুই চকু পাৰি দেখিব লাহে লাহে, আৰু বহুত কথা আহিব পাৰে। হয়তো ই ৰাজনীতি, খেলা ধূলা, ঘৰৰ ভিতৰত উষ্ণতা আদিও হ'ব পাৰে। একেবাৰে সঁচা কথা কৈছে, এনেধৰণৰ কথাটোৱে কেতিয়াবা সম্পৰ্কটোৰ ভেটি থৰক বৰক কৰি পেলায়, ঈদ খেলি মেলিৰ সৃষ্টি কৰে। বহুতো সময়তে মই তোমাক ক'ব নোৱাৰো কিমানবাৰ তুমি বন্ধুত্বৰ বিষয়ে প্ৰথমে চিন্তা কৰা, এই খেলি মেলিবিলাকৰ বাবে কিমান সম্পৰ্ক ভাঙি গৈছে, আৰু তেওঁলোকে এই কথাটো নাজানে, আৰু এই ভাঙি যোৱা সম্পৰ্কটো কেনেকৈ গঢ়ি তুলিব পাৰি। হয়, যেতিয়া অশান্তিৰে ভৰা বিবাহিত জীৱনটো পুনৰ গঢ়ি তুলিবলৈ সক্ষম হয়, তেতিয়াই বিয়াবিলাক আটাইতকৈ হিয়া ভাঙি নিয়া কাহিনী হৈ পৰে। উদাহৰণস্বৰূপে আমি বহুত আশালৈ বিয়া কৰাওঁ, কিন্তু পিছত অশান্তিৰ ভৰি পৰে। আমি যেতিয়া বিয়া কৰাওঁ আৰু আমাৰ পতি বা পত্নীয়ে এনেধৰণৰ কাম কৰে য'ত আমি ভাবিবলৈ বাধ্য হওঁ, মুখটো এওঁ ভাল পায় কিন্তু ভাল পোৱা যিকোনো মানুহে সলনি হ'ব পাৰে। এতিয়া আমি এনে এহাল দম্পতীৰ লগত কথা পাতিম যি 30 বছৰ কাল বিবাহিত হৈ আছিল, পাছত মানুহজনে অন্য এজনী নাৰীৰ বাবে পত্নীক এৰি থৈ গ'ল, আৰু আৰম্ভণিতে সকলোবোৰ শূন্যতাৰে ভৰি পৰিছিল। ঈশ্বৰে তেওঁলোকৰ ভালৰ বাবে কাম কৰিলে আৰু তেওঁলোকৰ বিয়াখন পুনৰ সফল হ'ল। এনে কোনো গভীৰ অংশ নাই যি ঈশ্বৰে ঢুকি পাব নোৱাৰে। যিমান খেলি মেলিৰ মাজত তুমি সোমাই নপৰা, যীশুৱে তাক সমাধান কৰিবই। যেতিয়া জুৰেল আৰু মেভিছে তেওঁলোকৰ 30 বছৰীয়া জীৱনটোলৈ উভতি চালে, তেওঁলোক দুজনৰ ভাঙি পৰা, আঘাতেৰে ভৰি পৰা সম্পৰ্কটো ঈশ্বৰে কি কৰি তুলিলে তাকে চাই তেওঁলোক আচৰিত হৈ পৰিল। মেভিছে 17 বছৰ বয়সতে 24 বছৰৰ জুৰেলক বিয়া কৰালে। তাই নিজৰ জীৱনৰ শিশু অৱস্থাতে ঘটা যৌন শোষণৰ গভীৰ ঘটনালৈ বিবাহত সোমাই পৰিছিল। তেওঁলোকৰ পৰিয়ালতো যিজন মানুহৰ লগত আছিল তেওঁই 9 বছৰ বয়সতে তাইৰ লগত যৌনতাৰ অত্যাচাৰ আৰম্ভ কৰিছিল। আত্মসন্মানবোধ বস্তুটো আটাইতকৈ বেয়া বস্তু আছিল। মোৰ কোনো আত্মবিশ্বাস যে নাছিলে, কিন্তু দিন বাগৰাৰ লগে লগে মোৰ বয়স বাঢ়ি আহিছিলে। মই বাহিৰৰ পৰা অতি কুশলতাৰে নিজৰ আত্মবিশ্বাসখিনি লৈ আৰু বৰ ভালেৰে আছো বুলি দেখুৱাবৰ চেষ্টা কৰিছিলোঁ, ভিতৰি ভিতৰি ই মোক খুলি খুলি খাইছিল। জুৰেলে নিজৰ সমস্যাক লৈ বুজা পৰা কৰি আছিল। তেওঁৰ মাক আৰু আইতাকক অতি শক্তিশালী ব্যক্তিত্বৰ মাজত ডাঙৰ দীঘল হৈ জুৰেলে শপত খাইছিল যে কোনো মহিলা তেওঁৰ জীৱন শাসন কৰিব নোৱাৰে। এনেকুৱা এটা সময় আহিছিল যেতিয়া মই মেভিছে কোৱা কোনো কথাই শুনিব নিবিচাৰিছিলোঁ। যদি তাই কলা ৰঙৰ বস্তুটো কলা বুলি কৈছিল, মই বগা বুলি কৈছিলোঁ। যদি তাই কয় তালৈ যাওঁ বোলা, মই অন্যঠালৈ যাব বিচাৰিছিলোঁ। যদি তাই কয় ওপৰলৈ যাওঁ বোলা, মই তালৈ নামি গৈছিলোঁ।
আৰু সেইধৰণেই তাই মোক শাসনৰ ভিতৰত ৰাখিব পৰা নাছিল। মই তেনেকৈ ভাবিছিলোঁ কাৰণ মোৰ নিজৰ সমস্যা আছিল আৰু সঁচা কথা ক'বলৈ গ'লে মেভিছৰ নিজৰ সমস্যা থকাৰ বাবে যি কামেই কৰিছিল তাই সন্তুষ্ট হ'ব পৰা নাছিল আৰু কেতিয়াও। লাহে লাহে জুৰেলদে বেছি সময় এজনী সহকৰ্মীৰ লগত বেছিভাগ সময় কটাবলৈ ধৰিলে। মেভিছ চিন্তিত হৈছিল আৰু তেওঁ সতৰ্ক কৰি দিছিল। মই তাইক কৈছিলোঁ তাই বৰ অবুজ আৰু সৰু সৰু কথালৈ চিন্তা কৰিছে। তাই মনৰ অনুভূতিবোৰক কোনো ধৰণৰ গুৰুত্ব দিব নালাগে। তাই কোৱা কথাবোৰৰ কোনো মূল্য নাই আৰু সকলো কথা ঠিকমতে চলি আছিল। কিন্তু মই অনবৰতে আঁতৰি আঁতৰি গৈ আছিলোঁ আৰু প্ৰবঞ্চনাৰ মায়াজালত এনেধৰণে বান্ধ খাই পৰিছিলোঁ যে মই তাইক এৰি থৈ গুচি আহিলোঁ। তেওঁলোকৰ এই বিচ্ছেদ 5 মাহ চলিছিল আৰু মেভিছৰ বাবে এয়া আটাইতকৈ কঠিন কাম আছিল। এয়া নকৰৰ নিচিনা জীৱন আছিল বুলিয়ে মই ক'ব পাৰোঁ। এয়া ভয়ানক আছিল। কেতিয়াবা এই যাতনা বৰ অসহনীয় আছিল। মই সঁচাকৈ আত্মহত্যা কৰিব বিচাৰিছিলোঁ। কেইবামাহো বেলেগ বেলেগকৈ থকাৰ পাছত ঈশ্বৰে জুৰেলদক প্ৰকৃত পথলৈ লৈ আহিলে। এদিনা ঘৰ ৰাতি মই বিচনাত পৰি আছিলোঁ। মই সঁচাকৈ ঈশ্বৰে কিবা এটা কৰাটো বিচাৰিছিলোঁ আৰু তেওঁ গুৰিতে এটা কথাই ক'লে, এয়া হয় তুমি তেওঁক ল'বা নহ'লে মোক। তেওঁ মানে মই অন্য নাৰীজনীৰ কথা বুজাইছিল। তেওঁ এয়াও কৈছিল তুমি দুয়োটাকে একেলগে ল'ব নোৱাৰা। মেভিছে ইতিমধ্যে জুৰেললৈ বিচ্ছেদৰ পত্ৰ পঠাইছিল। সেয়ে তেওঁ জানিব পৰা নাছিল যে তাইৰ সমিল মিলৰ কথাত কিমান দূৰ খোলা আছিল। কিন্তু তথাপিও তেওঁ আশা ৰাখিছিল লাহে লাহে ঈশ্বৰে মেভিছ আৰু জুৰেলৰ অসহনীয় কষ্টদায়ক ৰাস্তাৰ পৰা আঁতৰাই বিবাহিত জীৱন পুনৰ গঢ়ি তুলিবলৈ সহায় কৰিলে। তেওঁলোকে নিজৰ নিজৰ সমস্যাবোৰ যিবোৰ বছৰৰ পাছত বছৰ কষ্ট দি আহিছিল তাৰ লগত বুজাপৰা কৰিব লগা হ'ল। মেভিছে জয়েছক টিভিত চাই অতিশয় সহায় লাভ কৰিলে আৰু বিউটি ফৰ এছেছ নামৰ কিতাপখন পঢ়ি তাই যে কলংকিত অতীতৰ বাবে অকলে অকলে ভুগিব লগা হোৱা নাই সেই কথা বুজাত সহায় পালে আৰু এয়াও বুজি পালে যে ঈশ্বৰে আনক কৰাৰ নিচিনাকৈ তাইকো মুক্ত কৰিব। মই ভবাতে ঈশ্বৰে মোক শুনিব পৰাকৈ এখন কাণ দিলে। গীৰ্জাঘৰত মানুহে কোৱা কথাবোৰ বা আনৰ সমস্যাবোৰ মই ঘণ্টাজুৰি শুনিব পাৰিছিলোঁ। কিন্তু মেভিছে যেতিয়া তাইৰ সমস্যাবোৰৰ কথা ক'ব বিচাৰিলে সেয়া বৰ কষ্টকৰ আছিল। সেয়া ঈশ্বৰে সৰ্বপ্ৰথমে কামটো এয়াই কৰিবলৈ যে তেওঁ মোক মোৰ পথৰ পৰা উঠাই আনিলে আৰু ক'লে, এয়া তোমাৰ মুখ বন্ধ কৰাৰ বাবে আৰু শুনাৰ বাবে সময় আহি পৰিল আৰু তুমি শুনিবই লাগিব। ক্ষমতাশীলতাই মেভিছৰ জীৱনৰ পাৰ হ'ব লগা বৰ ডাঙৰ বাধা আছিল। এদিন ৰাতি প্ৰাৰ্থনা কৰি থাকোঁতে তাই সত্যৰ জ্ঞান লাভ কৰিলে। এদিন মই আঁঠুকাঢ়ি আছিলোঁ আৰু খঙত গুজৰি আছিলোঁ। গাৰ্লে এনেধৰণৰ কাম কেনেকৈ বাৰু কৰিলে আচৰিত লাগে। আৰু মই অনুভৱ কৰিলোঁ ঈশ্বৰে বৰ শান্তভাৱে ক'লে, তুমি কিয় ভাবিছা জেৰাল্ডে কৰা কামটো তুমিও কৰিব নোৱাৰিবা বুলি। তেওঁৰ কথাত মই বৰ সন্তুষ্ট হ'লোঁ। হে ঈশ্বৰ, তুমি কি ক'ব বিচাৰিছা? আৰু তেওঁ যেন মোক ক'লে, যদি মই মোৰ দয়াৰ হাতখন তোমাৰ মূৰৰ ওপৰৰ পৰা 1 ছেকেণ্ডৰ কাৰণেও আঁতৰাই নিওঁ, মই তোমাক দেখুৱাব পাৰোঁ তুমি নিজে কি কৰিব পাৰা। এই দম্পতীহাল প্ৰায় 2 বছৰৰ পৰা একেলগে আছে আৰু তেওঁলোকৰ বিবাহ আগতকৈও বেছি শক্তিশালী হৈ পৰিছে। এয়াই ঈশ্বৰৰ প্ৰতি তেওঁলোকৰ বিশ্বাসৰ প্ৰমাণ আৰু ঈশ্বৰৰ তোমালোকৰ ওপৰত থকা আস্থাৰ প্ৰমাণ। আমি এতিয়া নতুন নতুন কথাবোৰ বিচাৰি পাইছোঁ কাৰণ আমি একেলগে সময় কটাইছোঁ আৰু আমি ইজনে সিজনক বুজি পোৱাৰ বাবে সময় কটাইছোঁ। এয়া বৰ উত্তেজনামূলক। ই এইবাবেই উত্তেজনামূলক কাৰণ আমি বিবাহৰ শপতবিলাক আকৌ গ্ৰহণ কৰিলোঁ। আমি জানো আই লাভ ইউ বুলি কেনেকৈ ক'ব লাগে আৰু আমি সঁচাকৈ তাক বুজাওঁ। আমি জানো আই এম চৰি বুলি কেনেকৈ ক'ব লাগে। যদি আমি অলপো সুবিধা দিওঁ ঈশ্বৰে আমাৰ সম্পৰ্ক সুস্থ কৰি তুলিব পাৰে। এই কথাটো বাৰে বাৰে জানিব পৰাটো বৰ স্ফূৰ্তিদায়ক কথা। একেবাৰে ঠিক কথা কৈছা আৰু তুমি খেলি মেলিৰ কথা কোৱাচোন। এই দম্পতীহালৰ তেনে অৱস্থাৰ মাজে পাৰ হৈছিল নহয়নে? আৰু মই যেতিয়া তেওঁ কোৱা শুনিছিলোঁ তাই ওপৰলৈ যে মই তললৈ নামি আহোঁ সেয়াই বিশৃংখলতাৰ আৰম্ভণি। এয়া যি অভিজ্ঞতা তেওঁলোকে লাভ কৰিলে এয়া বৰ মন শীতল কৰি নিয়া কথা। এটা ভুৱা সম্পৰ্কৰ পাছত এটা তৃতীয় সম্পৰ্ক আৰু এই খেলি মেলিখিনিকে আমি শূন্যতা বুলি কওঁ আৰু এইখিনিতেই আমি আনজন মানুহক পৰিৱৰ্তন কৰিবৰ বাবে আমাৰ নিজৰ প্ৰয়োজনীয়তাৰ পৰা নিজকে উদঙাই দিওঁ। হয়, আমি আনজনক পাবৰ বাবে বা তেওঁলোকক আমাৰ নিচিনা কৰি পাবৰ বাবে অতি প্ৰয়োজনীয় বস্তু আঁতৰাই দিব লাগে। একেবাৰে ঠিক কথা কৈছে আৰু সেই কামেই দম্পতীহালে কৰিছিল। অৱশ্যে তুমি এয়া কেনেকৈ কৰিলা মই নাজানো। মই হ'লে এনে কৰিব নোৱাৰোঁ। মই এয়াও নাভাবোঁ যে তুমি এয়া এনে কৰিব পাৰিবা। মই ভাবোঁ আমাৰ সকলোৰে জীৱনত পবিত্ৰ আত্মাৰ প্ৰভাৱ পৰিব লাগিব যি আমাক আনজন মানুহক শুধৰাবৰ বাবে আমাৰ নিজৰ প্ৰয়োজনীয়তা
বাদ দিবলৈ আমাক শক্তি দিবা। আমি সৰ্বশেষ সম্পৰ্কটোৰ মাজত এখন সপোন গঢ়িবলৈ আৰম্ভ কৰিছোঁ, যিটো সম্পৰ্ক আমি সকলোৰে মাজত গঢ়ি উঠাটো বিচাৰোঁ। আৰু এয়া মাত্ৰ এক ইঞ্চিৰ গভীৰ মিৰ্চা সম্পৰ্ক নহয়, ই আন্তৰিকতাৰ সম্পৰ্ক আৰু ই সমুদ্ৰ গভীৰ। আৰু তেনেধৰণৰ সম্পৰ্কৰে গঢ়ি উঠা জীৱন যিমান মধুৰ হয় তাতকৈ বেছি মধুৰ হয় আৰু হ'ব নোৱাৰে। এয়া পৃথিৱীৰ আটাইতকৈ বেছি সুৰক্ষিত ঠাই। মোৰ এনে লাগে যেন তেওঁলোকে কৈছে মই ক্ষমা লাভ কৰিলোঁ, মই কেনেকৈ তোমাক মই ভাল পাওঁ বুলি সঁচাকৈ কৈছোঁ। আৰু প্ৰেমৰ বাণীত এয়াই কোৱা হয়, তুমি তোমাৰ মনৰ মাজত কি আছে মই সঁচাকৈ ক'বলৈ আৰম্ভ কৰা আৰু তাক অন্তৰৰ পৰা অনুভৱ কৰা। আৰু আনে কয় যে তোমাক বুজি পাইছে আৰু তুমি অনুভৱ কৰা। মানে স্তৰবোৰ আছে, তুমি প্ৰথম স্তৰটো কি বুলি কোৱা? মিছা সম্পৰ্ক। মিছা সম্পৰ্ক যেতিয়া তুমি সঁচাকৈ হততাৰে কাম কৰিবা আৰু যিটো তুমি আচলতে নহয় তাকে হয় বুলি দেখুৱাৰ বাবে ভাও নধৰিবা, কিন্তু আচলতে এটো নহয়, তেতিয়া তুমি খেলিমেলিৰ মাজত সোমাই পৰিবা। তুমি পবিত্ৰ আত্মাৰ সহায়ত শূন্যতা লাগবাঢ়ি যাবা, যিটো তোমাৰ প্ৰকৃত সম্পৰ্কৰ হেতু গঢ়ি তুলিব। আৰু এটো এনেকুৱা নহয় যে তুমি ভিতৰি ভিতৰি শূন্যতাৰে ভৰি পৰিবা, কিন্তু তুমি তোমাৰ তাগিদাবোৰ বাদ দি আন এজনক সলনি কৰিব ঠিক কৈছা। ইয়াৰ এটা অস্তিত্ব শূন্যতা নহয়, তুমি নিজৰ চাহিদাবোৰ শূন্য কৰি নিজকে খালী কৰিছা। ইয়াত তুমি সকলোৱে তুমি বিচৰামতে কাম কৰাটো আৰু বাধ্যতামূলক কৰাটো বাদ দিছা, কিন্তু ই এটা তোমাক আঘাত হানিব পৰা সিদ্ধান্ত। তুমি যেতিয়া এনেধৰণে কৰা সি বিশ্বাসৰ এটা ডাঙৰ খোজ হৈ পৰে, কিন্তু তাত এটা আচৰিত কথা আছে। তুমি আন এজন মানুহক সলনি কৰিবৰ বাবে নিজৰ প্ৰয়োজনবিলাক আঁতৰাই ৰাখা, এইবিলাক এনে কিছুমান সৰু সৰু আমনি লগা স্বভাৱ যি তোমাক ভয়াতুৰ কৰি ৰাখে। মোৰ পুৰা মনত আছে দেৱৰ লগত হোৱা মোৰ সম্পৰ্কটোৰ এনেকুৱা সময় যেতিয়া মই ভাবিছিলোঁ এওঁ এনেকুৱাই আৰু এওঁ কাহানিও সলনি নহয়, তোমাৰ নিজৰ বহুতো ভাল কথা আছে, মোৰ কিছুমান দুখ আছে আৰু তোমাৰো কিছুমান দুখ আছে, হয় মোৰ কিছুমান শক্তিশালী গুণ আছে, তোমাৰো কিছুমান শক্তিশালী গুণ আছে। যেতিয়া তুমি মানুহজনক সলনি কৰাৰ চেষ্টাটো বাদ দিছা তেতিয়াহে মানুহজনৰ সৈতে তুমি আনন্দ উপভোগ কৰিবা, কাৰণ তেতিয়া তুমি সকলো সময়তে ভুলবিলাকৰ প্ৰতি লক্ষ্য ৰাখি নাথাকা, তুমি শুদ্ধ কথাটোৰ প্ৰতিহে লক্ষ্য ৰাখি থাকিবা। আৰু আমাৰ বিবাহিত জীৱনো লাহে লাহে ভালৰ পৰা ভাল আৰু ভাল হৈ আহিবলৈ ধৰিলে। তুমি সদায় কাৰোবাক নতুন বনোৱাৰ চেষ্টাত কুমাৰৰ চাকত দি সলনি কৰিব নোৱাৰা, এয়া এটা ভাল চানেকি। তুমি জানা মই বহুত বছৰ দেৱক সলনি কৰিবৰ বাবে, মোৰ ল'ৰা ছোৱালীক সলনি কৰিবৰ বাবে, মোক নিজকে সলনি কৰিবৰ বাবে কটাই দিলোঁ আৰু মই সকলো কথাই সলাব বিচাৰিছিলোঁ আৰু মই প্ৰতিবাৰে হতাশ পৰিছিলোঁ। তাৰ মূল মন্ত্ৰ হ'ল যে একমাত্ৰ ঈশ্বৰেহে এজন মানুহৰ ভিতৰত সোমাব পাৰে। ঠিক কথা কৈছা, তুমি আনক সলনি কৰিবৰ বাবে যেতিয়া নিজৰ প্ৰয়োজনবিলাক শূন্য কৰি পেলাব বিচাৰ তেতিয়াই এই সৰু সৰু বস্তুবোৰ তোমাৰ মৰমৰ হৈ পৰে, কেনেকুৱা আক্ৰোহ। আৰু যি ৰাতিপুৱা মই তাৰ বিষয়ে ভাবি আছিলোঁ, কাৰণ মোৰ ৰাতিপুৱা সময়ত মই অলপ লাহে লাহে কাম কৰি ভাল পাওঁ, মই বিচনাত আলাসত পৰি থাকি ভাল পাওঁ। আৰু তুমি একোৱেই হয়তো নকৰা, কিন্তু মনত এই ভাৱটো আহে যে মই ৰাতিপুৱাই কেনেকুৱা অসন্তোষীয়া আৰু এনেধৰণৰ কথাতে লেজলিয়ে ভাবিব তেওঁ অসন্তোষীয়া হৈ উঠা নাই, দেখোন আজি কি গণ্ডগোল হ'লনো এনেধৰণে ৰাতিপুৱাটো আৰম্ভ কৰে, এয়া সঁচাচিক কৰা অসন্তোষ নহয়, কিন্তু তুমি এটা বুদ্ধি পাই। বিৰতিৰ পাছত ঘূৰি আহোঁতে আমি বৰ গুৰুত্বপূৰ্ণ কথোপকথনৰ বিষয়ে ক'ব লাগিব, যিটো কম বুলি মানুহবোৰক তুমি কালিয়ে কথা দিছিলা। আমি এই খন্তেক বিৰতিৰ পাছত আকৌ আহিম। বিৰতিৰ পাছত স্বাগত জনাইছো আমাৰ অতিথিসকলক লগ পাবৰ বাবে। আমি বৰ উত্তেজিত হৈ আছো আৰু তেওঁলোকৰ কথোপকথনৰ বাবে বৰ আশাৰে আমি বাট চাই আছো। মই এতিয়া কি কৰো? আমি যেতিয়া লাভ টক কিতাপখন লিখিছিলো আমি বহুত কথা বতৰা বিনিময় কৰিছিলো, আমি কেনেকৈ এটা বিৰাট কথোপকথন কৰিব পাৰো, আমাৰ এটা অধ্যায়ো আছে, আমি কেতিয়া কথা পাতিব নালাগে, আমি কোন কোন মুহূৰ্তত কথা পাতিব নালাগে, কেতিয়া কথা পাতিব লাগে, কেতিয়া নালাগে, কিবা কথা আছে নেকি? কিছুমানতো হয়তো আছে, যেনেকৈ তুমি বহুত হাজাৰ বাৰ কৈছা, তুমি বহুত বহুত বাৰ কোৱা তুমি গুৰুত্বপূৰ্ণ কথোপকথন এই অধ্যয়নত আছে, ই এটা আজি ৰাতিপুৱা হোৱা তোমাৰ কথা বতৰা, তুমি ৰাতিকেও তাৰ বিষয়ে ক'বা, তুমি কালিও কৈছিলা আৰু কালিও তুমি ক'বা, এয়া এনেধৰণৰ কথোপকথন যি তুমি নিজৰ লগতে পাতা, তুমি সেয়া জানা, তুমি এয়া তোমাৰ নিজৰ কথোপকথন, ইয়াৰ ভিতৰত হোৱা কথা বতৰা ইয়াৰ 24 ঘণ্টাই 7 দিনতে চলি থাকে, ই শুই থাকোঁতে চলি থাকে, তোমাৰ সপোনবিলাক মন কৰিবা, ইয়াৰ ভিতৰতে অৰ্থ আছে, তুমি এটাৰ ভিতৰত কথোপকথনৰ এটা সূত্ৰ বিচাৰি উলিওৱা আৰু ই তোমাক আনৰ লগত হোৱা কথা বতৰাটো প্ৰভাৱ পেলাব পাৰে। কাৰণ আমাৰ ভিতৰত বহুতো কথোপকথনত আমি নিজৰ লগত নিজে কথা হওঁ, আমাৰ কেনেধৰণৰ পতি আছে, আমি নিজে কেনেধৰণৰ পত্নী হওঁ, আমি আমাৰ বিবাহ আৰু ল'ৰা ছোৱালীৰ পৰীক্ষা কৰোঁ, এয়া একেলাথাৰিয়ে হৈ থকা কথোপকথন। ইয়াক কল্পনা কৰাচোন, আজি ৰাতি শুবলৈ যোৱাৰ আগতে তোমাৰ মগজৰ পৰা এটা সৰু কম্পিউটাৰ চিপ উলিয়াই লেপটপত কম্পিউটাৰ ভৰাই দিয়া, ই তোমাৰ সকলো নিজৰ লগত হোৱা কথা বতৰা লিখি ৰাখিব, 24 ঘণ্টাৰ পাছত ই তোমাক পজিটিভ ছেল্ফ টক বা নিগেটিভ ছেল্ফ টকৰ বাল্টিত পেলাই দিয়ে।
আৰু কোনটো আটাইতকৈ ভৰি পৰিব বেছিভাগ মানুহৰ বাবে। আৰু আলকাৰ গৱেষণাৰ পৰাও এয়া জানিব পাৰিছোঁ যে 73% ছেল্ফ টক নিগেটিভ বাকেটলৈ যাব পাৰে। এবাৰ ভাবি চাওঁচোন, সেয়া এবাৰ বৰ গুৰুত্বপূৰ্ণ। আমি যেতিয়া তোমাৰ মণ্ডলীৰ বিষয়ে বুজি পাম তেতিয়া জানিব পাৰিম ঈশ্বৰে তোমাক ভাল পায়। তোমাৰ যেনেকুৱাই যাত্ৰা নহওক, তোমাৰ ইতিহাস যিয়েই নহওক, ঈশ্বৰে তোমাক ভাল পায়। তুমি ঈশ্বৰৰ সন্তান আৰু তোমাৰ আত্মাত এই কথাটো সোমাই পৰিবলৈ দিছা। তুমি শৰীৰৰ হাড়েৰে তাক অনুভৱ কৰা। তোমাৰ নিজৰ কথা বতৰা সলনি হয়। যেতিয়া এই কথা বতৰা সলনি হয়, তোমাৰ আনৰ লগত হোৱা কথোপকথনো ক্ৰমান্বয়ে সলনি হৈ পৰিবলৈ ল'ব। বহুত বছৰ আগতে মই যিটো কথা পাইছিলোঁ, মই তুমি কোৱাতকৈ অলপ বেলেগ ধৰণেৰে ক'ম, কিন্তু একেবাৰে একে মূল মন্ত্ৰৰ ওপৰতে আধাৰিত। মই প্ৰেমৰ ওপৰত বহুতো বতৰা লাভ কৰিছিলোঁ, প্ৰেমৰ বাটত চলিছিলোঁ আৰু আত্মাৰ শক্তিৰে প্ৰেমভাৱেৰে কথা পাতিব বিচাৰিছিলোঁ, কিন্তু মই পৰা নাছিলোঁ। মই বেছি দুখী অনুভৱ কৰিছিলোঁ আৰু ভাবিছিলোঁ যে মোৰ সমস্যা কি। মই ৰাতিপুৱা বিচনাত পৰি আছিলোঁ আৰু খুব ভাল হ'বৰ বাবে পৰিকল্পনা কৰিছিলোঁ। মই যেতিয়াই মাটিত ভৰি দিছিলোঁ, মোৰ কাৰোবাৰ ওপৰত খং উঠিবলৈ আৰম্ভ কৰিছিল। এটা দীঘল সাধু ছুটি হৈ গৈছিল। অৱশেষত ঈশ্বৰে মোক ভাল পথ দেখুৱালে। এইটো শক্তিশালী। যদি তোমাৰ নিজৰ লগত এটা ভাল সম্পৰ্ক নাথাকে, তুমি আনৰ লগতো এটা ভাল সম্পৰ্ক গঢ়ি তুলিব নোৱাৰা। এইটো এইবাবেই সম্ভৱ হোৱা নাই, কাৰণ তুমি তোমাৰ ভিতৰৰ কিবা এটা বস্তু আনক দিব পাৰা নাই যিটো তোমাৰ ভিতৰত নাই। ঈশ্বৰে আমাক এনেকৈ ভাল পায় যেন আমিয়েই এই গ্ৰহৰ একমাত্ৰ প্ৰাণী। আৰু এইদৰেই ছেণ্ট আগষ্টিনেও কৈছিল, আমি যদি তেওঁৰ মাজত আমাৰ জীৱনৰ উদ্দেশ্য বুজিব পাৰোঁ, এয়া নহয় যে আমি আছোঁ, আমি সন্মতি প্ৰদানৰ আসক্তিৰ বিষয়ে কথা পাতিব লাগে। বহুতো মানুহে আমাৰ পৰামৰ্শ কেন্দ্ৰলৈ আহে। আমি আৱিষ্কাৰ কৰোঁ যে তেওঁলোকে আনক সন্তুষ্ট কৰি ৰাখিবৰ বাবে বেমাৰত ভুগিছে, তেওঁলোকে জীৱন আনৰ বাবে জীয়াই আছে, তেওঁলোকে নিজৰ ওচৰতে সত্য হয়, তেওঁলোকে ঈশ্বৰৰ তেওঁলোকৰ জীৱনৰ প্ৰতি ৰখা উদ্দেশ্যৰ প্ৰতি সৎ নহয়, তেওঁলোকে ছেল্ফ টক নিগেটিভ হোৱাটো একো আচৰিত কথা নহয়, তেওঁলোকে নিজকে আৱৰি ৰাখিছে। তেওঁলোকে এই কথাটো বুজিব পৰা নাই যে যি যীশুৰ লগত আছে তেওঁক কোনো ধৰণেৰে জগৰীয়া কৰা নহয়। মই যেনেকৈ কৈছিলোঁ, এবাৰ তুমি যদি আৰম্ভ কৰা যে ঈশ্বৰৰ মৰমবিলাকে তেওঁৰ সন্তান হিচাপে ল'বলৈ আৰম্ভ কৰিব আৰু ইয়ে ভিতৰৰ কথোপকথনখিনি পৰিৱৰ্তন কৰি তোলে আৰু এই সকলো কথা সহজ কৰি তোলে। আৰু হয়, এয়া খালি আমাৰ বাবেই নহয়, কিন্তু আমি ভালপোৱা মানুহবিলাকৰ বিষয়ে কথা পাতে, যিবিলাক মানুহৰ লগত আমাৰ সম্পৰ্ক আছে, কাৰণ ই বৰ শক্তিশালী। তেওঁলোকে বিচৰা সকলোবোৰ কথাৰ বাবে আমি চিন্তা কৰিব আৰু অনুভৱ কৰিব লাগে। মই এনে এজন পিতৃৰ লগত ডাঙৰ হৈছিলোঁ যি সদায় তাৰ মাক আৰু তাইৰ গাড়ীৰ ভিতৰতে বহি থাকে। যেতিয়ালৈকে তাইৰ দেউতাক আহি গাড়ীখনৰ দুৱাৰ খুলি নিদিয়ে, মই মোৰ ঘৰৰ এনে আদৰ্শ দেখা পোৱা নাছিলোঁ। হয়, আমাৰ লগ ধৰাৰ প্ৰথম কেইটামান দিন ৰেষ্টুৰেণ্টৰ ভিতৰত গৈ মই ভাবিছিলোঁ লেজলি ক'ত, আৰু তাই তেতিয়া গাড়ীৰ ভিতৰত বহি থাকে আৰু আমাৰ ঘৰত দেউতাই কয় যে সেইকাৰণেতো পাৱাৰ লক দিয়া থাকে। আমি কিয় এনেধৰণে সময় খৰচ কৰিব লাগে, আমি কিয় এনেবোৰ কাম কৰি সময় খৰচ কৰিব লাগে, এয়া এনেধৰণৰ কিছুমান কথা। আমি সকলোৱে এনে কাম কৰোঁ। মই যেতিয়া তেওঁ মোৰ কাৰণে এনে কাম কৰাটো দেখা নাপাওঁ, মই নিজৰ লগতে ভিতৰি ভিতৰি এনেকৈ কথা পাতোঁ, ঠিক আছে যদি তেওঁ মোক সঁচাকৈ ভাল পালেহেঁতেন মই জানিব পাৰিলোহেঁতেন, কাৰণ মই এনে মনোমোহা কামবোৰ দেখা পালোহেঁতেন। মই সঁচাকৈ জানিব বিচাৰিছোঁ, মোৰ হাতত এতিয়া আৰু দুৱাৰ খুলিবলৈ ৰখি থকাৰ সময় নাই। বিয়া হোৱাৰ 21 বছৰ পাছত আশাৰ কথা ক'বলৈ গ'লে এয়া এটা বস্তু যি সম্পৰ্কৰ ভিতৰত বহুত সমস্যা গঢ়ি তোলে, যিটো আমি কল্পনা কৰিব নোৱাৰোঁ, কাৰণ প্ৰায় আমি আনজন মানুহে কিবা এটা কৰাটো সদায় বিচাৰোঁ, যিটো তেওঁ হয়তো আমি যে আশা কৰিছোঁ সেই কথাটো বুজি পোৱা নাই, কোনো সূত্ৰ নাই, তেওঁলোকৰ এই বিষয়ে কোনো সূত্ৰ নাই। এয়া এনেধৰণৰ কথা, তুমি এয়া কিয় নকৰিলা আৰু তুমি সেয়া কিয় নকৰিলা, তুমি এই কথাটো যে গুৰুত্বপূৰ্ণ মোক কিয় নকলা, তুমি এই কথাটো জানিব লাগিছিল। কিন্তু চোৱা, একেবাৰে সঁচা, আমিতো চব বেলেগ বেলেগ মানুহ, তুমি সেই কথাটো নাজানানে? মই ভাবোঁ যে বহুত সময়ত এনে কিছুমান মানুহ থাকে যাৰ লগত মিলেৰে থকাটো বৰ টান আৰু তেওঁলোকে আনক আঘাত কৰিব বিচাৰে, কিন্তু বেছিভাগ মানুহ এনেধৰণৰ নহয়। তেওঁলোক ৰাতিপুৱা শুই উঠে আৰু তেওঁলোকে এনেকৈ আমাৰ জীৱন গঢ়িবলৈ বেলেগ বেলেগ ধৰণে শিকো। আমি প্ৰায়ে কওঁ যে তোমাৰ সম্পৰ্ক গঢ়াৰ বিশ্ববিদ্যালয়খন হ'ল তোমাৰ নিজৰ ঘৰখন আৰু তাত তুমি সকলো ধৰণৰ শিক্ষা আহৰণ কৰিব পাৰা। যদি তুমি শিশু হিচাপে নিজৰ ঘৰলৈ উভতি যোৱা আৰু চাৰিওফালে চোৱা, তোমাৰ এনে কিছুমান ঠাই মনত পৰিব য'ত তুমি কথা বতৰা পাতিছিলা আৰু বহুত কথা ঘটি গৈছিল। আৰু আমি যদি ওপৰৰ ছাদখনলৈ উঠি যাওঁ, সেই ৰংচঙীয়া ছাদখনত যিখনৰ বিষয়ে মই মোৰ বিদ্যাৰ্থীবিলাকক কওঁ আৰু চাৰিওফালে চাওঁ, তাত আৰু সৰুকালৰ সকলোবোৰ স্মৃতিচিহ্ন বিচাৰি পাওঁ, হয়তো এটা ট্ৰফি বা এটা লাল গ্লাভ বা এটা দলহম যিয়েই হওক, আৰু অৱশেষত আমি ধূলিৰে পোত খাই থকা ট্ৰাংকটো পাওঁ য'ত আমি নেম প্লেটছ লিখা থাকে, তোমাৰ নামটো হয়তো তাত কেপিটেল লেটাৰত লিখা থাকে আৰু তাৰ তলতে হয়তো লিখা থাকিব ৰিলেশ্যনশ্বিপছ কেৰিকুলাম, আমাৰ সেইটো খুলি চাম, আমি তাত শিশু অৱস্থাতে লাভ কৰা সকলো শিক্ষা তাত পাম, কেনেকৈ সম্পৰ্কে কাম কৰে আৰু কেনেকৈ নকৰে, কল্পনা কৰা ই কেনেধৰণৰ পাঠ হ'ব পাৰে। আমি হয়তো কোনোবা এজনে এটা ফাইল ফল্ডাৰ উলিয়াই আনিম, তাত এটা পাঠ্যক্ৰম লিখা আছে, তাত অনুভূতিৰ বিষয়ে লিখা আছে, যিটো আমি ঘৰত আলোচনা নকৰোঁ বা আগধৰি কেনেকৈ দায় মাৰিব পাৰি তাক কেনেকৈ কৰিব পাৰি তাৰ বিষয়ে এজন মানুহৰ বিষয়ে থাকে যাক কোৱা হয় কন্দা কটা কৰাটো সেয়া একেবাৰে সঁচা।
এয়াই এটা পৰিয়ালৰ মূল আৰু এই ঘৰৰ বিষয়ে বঢ়াই কোৱাটো অসুবিধা হ'ব যি ঘৰখনত তুমি ডাঙৰ দীঘল হৈছে আৰু যিখন ঘৰত তোমাৰ জীৱনটো গঢ়িছে আৰু যি আমাৰ সেলফ টকৰ গঢ় দিলে কাৰণ ইয়ে আমাৰ ভিতৰত কথোপকথনত সজাই তোলে এয়াই তোমাৰ মগজুৰ ভিতৰত চলি থকা টেপ ৰেকৰ্ডাৰ যি অনবৰতে বাজি থাকে আৰু মই ভাবোঁ যে ই আমাৰ শ্ৰোতাসকলৰ বাবে উৎসাহপূৰ্ণ হ'ব আৰু সেয়া হ'ল এয়াই যে যেতিয়া তুমি ভুল ধৰণে ডাঙৰ হ'বা যেতিয়া তুমি ভুল ধৰণেৰে প্ৰতিপালিত হ'বা তুমি তাৰ প্ৰতিফলন তোমাৰ ব্যক্তিত্বত দেখা পাবা কিন্তু মোৰ লগত যিবিলাক ঘটনা ঘটি গৈছিল মই সেইবিলাক পৰিস্থিতিত কোনো প্ৰতিক্ৰিয়া নেদেখুৱাওঁ ঈশ্বৰৰ বাণীৰে আৰু মই কৰা সকলোবোৰ অধ্যয়নেৰে মই এতিয়া বুজিব পাৰিলোঁ যে মই কিয় তেনেধৰণৰ বা আন ধৰণে অনুভৱ কৰিছিলোঁ আনকি এতিয়া মই সেই আৰম্ভণিৰ প্ৰতিক্ৰিয়াবোৰ হয়তো বাহিৰ ওলাই আহিব খোজে আৰু মই ঈশ্বৰৰ বহুতো বাণী শিকিলোঁ মোৰ অসুস্থ অতীতটোক লৈ কোনো প্ৰতিক্ৰিয়া দিয়াৰ পৰিৱৰ্তে মই ঈশ্বৰৰ বাণী মতে চলিব খোজোঁ মই কেৱল মাত্ৰ মানুহে এই কথাটো জনাটো বিচাৰোঁ যে তেওঁলোকে যেনেকুৱা ধৰণে প্ৰতিপালিত হওক তেওঁলোকে সলনি সদায় হ'ব পাৰে আৰু তেওঁলোকে এটা মৃত সঁচাকৈ সেই সীমাত উপনীত হোৱা নাই আৰু তেওঁলোকে এনে এটুকুৰা ঠাইত পোৱাহি নাই য'ত তেওঁলোকে এটা ভাল সম্পৰ্ক গঢ়ি তুলিব নোৱাৰে তুমি জানানে যে এখন পৰিপূৰ্ণ পৰিৱেশত ডাঙৰ হোৱা এজনৰ বাবে যিমান সহজ সিমান সহজ তেওঁলোকৰ বাবে নহ'বও পাৰে তেনেকুৱা মানুহ তুমি জানানে হয় থাকে তাৰ ভাল মাক ভাল দেউতাক চববোৰেই খুবেই ভাল অতিশয় ভাল আৰু মই হাঁহিছিলোঁ এটা অতিশয় অসুস্থ পৰিৱেশৰ পৰা আৰু তাই মাক আৰু মই বৰ ভাল বন্ধু আছিলোঁ আমাৰ দুজনৰ মাজৰ ব্যৱধান চাবলৈ বৰ ভাল লগা হয় তাইৰ বাবে বিশ্বাস কৰাটো সাধাৰণ কথা আৰু মই যদিও সাৱধান নহয় মই বৰ সন্দেহী আৰু কেতিয়াবা তাই ইমানেই বেছি বিশ্বাস কৰি পেলায় যে তাই নিজৰ বুদ্ধিও নখটুৱায় আৰু কেতিয়াবা মই চাব লগা হয় যে একেলগে দুয়ো থকাটো বৰ দৰকাৰ আৰু যি তোমাৰ নিচিনা স্বভাৱৰ নহয় কাৰণ তোমালোক দুয়ো ইজনে সিজনৰ পৰা সদায় শিকিব পাৰা তুমি কষ্ট কৰি ঘটা বস্তুবোৰতহে পুৰস্কাৰ দিয়া আমি যিহাল দম্পতীৰ বিবাহিত জীৱনটো চাইছিলোঁ তেওঁলোকে সৃষ্টি কৰা খেলি মেলিৰ বাবে ইজনে সিজনক পুৰস্কাৰ দিছে আৰু যেতিয়া এইবিলাক অতিক্ৰম কৰি আহিলে তেওঁলোকে এয়া সাধাৰণভাৱে ল'লে ই আচলতে এটা পুৰস্কাৰ হয় আমি কেতিয়াবা কওঁ যে খুব বেছি অন্তৰংগতা বা গভীৰ বুজাবুজি থাকিলেহে তাৰ পুৰস্কাৰ হিচাপে সংঘৰ্ষ আহিব পাৰে যদি তুমি কষ্টকৰ দিনবোৰ পাৰ কৰি নিব পাৰা তুমি তাৰ সমাধান কৰিব পাৰিবা আৰু ইজনে আনজনক প্ৰশংসা কৰিব পাৰিবা আৰু এই কাৰ্যক্ৰমত তোমালোক সকলোকে পোৱাটো বৰ ভাল কথা আমি যদি আৰু 5 মিনিট পালোহেঁতেন এয়া বৰ ভাল কথা আমাৰ লগত থকাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ আজি আৰু আমি বিশ্বাস কৰোঁ যে ঈশ্বৰে তোমালোকৰ বাবে এটা ভাল পৰিকল্পনা ৰাখিছে আৰু মই বিশ্বাস কৰোঁ যে তোমালোকে এইটো ৰাস্তাত তোমাৰ ৰিচোৰ্চবোৰ অৰ্ডাৰ দিয়া আৰু আমি তোমালোকক অহাকালি বাট চাই থাকিম প্ৰত্যেক দিনাই জীৱন সলনি কৰাৰ এই প্ৰচেষ্টাৰ বাবে আমালৈ লিখি বা ফোন কৰি সহায় কৰক যদি আপুনি ঈশ্বৰলৈ প্ৰাৰ্থনা কৰাটো বিচাৰে ইয়াৰ উপৰি আপুনি আমাৰ ৱেবছাইটতো চাব পাৰে www.joyasmayaministry.org য'ত আপুনি দেখা পাব শ্ৰোতা মিনিষ্ট্ৰীৰ আগতে লাভ কৰক জয়েছৰ টিচিং ৰিচৰ্চেছ ট্ৰেভেলছ ডিজিটেল অনলাইন বুক ষ্ট'ৰ আৰু বহুত কিবা গতিকে নতুন জীৱন উপভোগ কৰা ভ্ৰমণ কৰোঁতে আমাক যোগাযোগ কৰক এআইটো সময় জীৱন উপভোগ কৰাৰ